লুৰিন গগৈ, মনোজ ধানোৱাৰ, কংগ্ৰেছ, এওঁলোকে কি কৈ আছিল যে অসমত কাহ হ'লে 2 কোটি মানুহ সোমাব। এতিয়াতো মই তেওঁলোকৰ ঘৰত চিঠি লিখিম যে মোক কাহটো হৈ গ'ল, 2 কোটি ক'ত গ'ল, মোক লাগে এতিয়া হিচাপ। লুৰিণজ্যোতি গগৈ নেতৃত্বত 5জন শ্বহীদৰ মৃত্যু হ'ল। ভুৱা কথা যে কাহ আহিলে 2 কোটি মানুহ আহিব। এতিয়া এই 5জন শ্বহীদক জীৱন কোনে দিব? ইলেকশ্যনত তেওঁ হাৰা জিকা বাদ দিয়ক, ইলেকশ্যন হোৱাৰ পিছত মই তেওঁৰ ঘৰত চিঠি লিখিম যে আপুনি 2 কোটিৰ হিচাপটো দেখাওক, গাঁৱে ভূঞে ক'ত 2 কোটি সোমালে, যোৱাবাৰ কা আন্দোলন কৰি অসমক কিমান ক্ষতি কৰিলে, নহ'লে সোণোৱালৰ দিনতে আমি অসমখনক সজাই পৰাই তুলিছিলোঁ, জাপানৰ প্ৰধানমন্ত্ৰীক আহিব নিদিলে। গতিকে এতিয়া মোক পূৰা 2 কোটিৰ হিচাপ লাগিব যে 2 কোটি মানুহ ক'ত গ'ল, ক'ত আহিলে। আজি কাহ হোৱা 1.5 মাহ হৈ গ'ল, এপ্লিকেশ্যনেই নাই। বাৰে বাৰে এনেকৈ আন্দোলন কৰিব, মানুহ মৰুৱাব, এইটোতো হ'ব নোৱাৰে। গতিকে এইবাৰ মই ভাল কৰি ধৰিম যে 2 কোটি মানুহ ক'ত দেখাওক, আৰু নহ'লে 5জন শ্বহীদৰ ঘৰত গৈ ক্ষমা খোজক। সেইকাৰণে এইবিলাক আপোনালোকে দুদিন পিছত লুৰিণজ্যোতি গগৈ সুধিব যে 2 কোটি ক'ত গ'ল। ইলেকশ্যনতো হাৰাটো নিশ্চিত, সেইটো মই চেপ্টাৰ বাদ দিছোঁ, মই ইলেকশ্যনলৈকে যোৱাই নাই। ইলেকশ্যনটো মোৰ কাৰণে ইমান ডাঙৰ কথা নহয়, কিন্তু মানুহক যে বাৰে বাৰে অসমক আৱেগিক কৰি আন্দোলন কৰে, বাৰে বাৰে যে অসমখনক পিছুৱাই লৈ যায়, আমি লুডুগুটিত গৈ গৈ 99 পাওঁ, এটা আন্দোলন ফট কৰি আহে, 0 হৈ যাওঁ, এনেকৈতো অসমখন চলিব নোৱাৰে। এতিয়া কংগ্ৰেছে কৈছে আমাৰ কা কা কা, আৰে কাত মালটো ক'ত, কোনে আবেদন কৰিল? এইবিলাক কিমান অসত্য কথা কৈ কংগ্ৰেছ, লুৰিণজ্যোতি গগৈ, অখিল গগৈয়ে কিমান দিন আমাৰ মানুহক এনেকৈ চলাব, কিমান দিন? মোক গালি পাৰি আছিল ইমান দিন, কাহ আনি অসম চেচ কৰি দিলে। এতিয়া কাহ অনাৰ পিছত অসমৰ কি অসুবিধা হ'ল? গহপুৰত কোনোবা সোমাল নেকি নতুন মানুহ? কিয় ৰাজপথত ওলাইছিলোঁ আমি, নে গুৱাহাটীতে সোমাল, নে শিৱসাগৰতে সোমাল, নে মানকাছাৰতে সোমাল? কিয় আমাক এনেকৈ আন্দোলনমুখী কৰিছিল, তাৰ জবাবটো কোনেও নিদিয়ে। একদম বিলাব লাগে, ল'ব লাগে, কিয় অসুবিধা কি আছে নিৰ্বাচনত? আৰে কোড অফ কণ্ডাক্ট আছে, ইলেকশ্যন কমিশ্যনে চাব নহয়, সেইটো আপত্তি কি আছে? হাতৰ চিম্বলতো কিবা এটা বনাই লওক, এখন গণতান্ত্ৰিক দেশ, কাৰোবাৰ বাধা আছে নেকি? গতিকে খুব ফৰ্ম ফিল আপ বিলাব লাগে, ঘৰে ঘৰে বিলাব লাগে, একদম ধুনি দিব লাগে ফৰ্ম ফিল আপ কৰি কৰি। গতিকে মই আমাৰ সকলোকে ক'ম খুব ফৰ্ম ফিল আপ দিমেই, 1.5 লাখটো দিলে মানে কি, ইলেকশ্যন কমিশ্যনে দিব কৈছে পাই যাব। গতিকে ফৰ্ম বিলোৱাত আপত্তি কৰিবলগীয়া নাই, যোনে মহিলাই অৰুণোদয় পালে বেয়া পায় তেওঁহে ফৰ্ম বিলোৱাত আপত্তি কৰি আছে।